Hey everyone, সকলোকে পুনৰবাৰ মোৰ নতুন ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। আজি মই নতুন ৰেচিপি এটা লৈ আহিছোঁ, আলুৰ অমলেট। সিম্পল ৰেচিপি কেনেকৈ বনাইছোঁ ভিডিঅ'টো একেলগে চাই থাকক। প্ৰথমে মই সৰু সাইজৰ দুটা আলু লৈছোঁ। আলু দুটা মই বইল কৰি লৈছোঁ। এতিয়া মই আলু দুটা পিটিকি ল'ম। এটা কথা মন কৰিব, খুব বেছি মিহি নকৰিব। মোৰ হৈ গ'ল। আৰু এতিয়া এটা কেৰাহী লৈছোঁ, তাত মিঠাতেল দিছোঁ। তেলখিনি গৰম হ'বলৈ দিম আৰু সৰু সৰুকৈ কাটি লোৱা পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি মই 2-3 মিনিটমানৰ কাৰণে ভাজি ল'ম। এতিয়া মই জলকীয়া দিম আৰু পিঁয়াজৰ কালাৰটো চেঞ্জ হৈছে। এতিয়া মই পিটিকি লোৱা আলুখিনি দি দিম। এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম। আলুখিনি 3 মিনিটমান ভাজি লোৱাৰ পিছত মই ইয়াত হালধিৰ গুড়ি অলপ দিম, জিৰাৰ গুড়ি দিম অলপ আৰু সোৱাদ অনুসৰি অলপ নিমখ দিম। এতিয়া মই গোটেইখিনি মিক্স কৰি আকৌ মই 2-3 মিনিটৰ কাৰণে ভাজি ল'ম। জুইটো একেবাৰে কম কৰি মই আলুখিনি এনেকৈ ভাজিবলৈ ৰাখি দিম। এইফালে মই কণী এটা লৈছোঁ। আপোনালোকে এইখিনি আগতেও কৰি ৰাখিব পাৰে। কণীটোত এতিয়া মই অলপ নিমখ দিম আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। সেইফালে মন কৰিব আলুখিনি যাতে দৱাই নাযায়। এইফালে মোৰ আলুখিনিও ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই আলুখিনি অমলেটৰ নিচিনা ৰাখি দিম আৰু ওপৰত ভাঙি লোৱা কণীটো দি দিম। মাজত যিহেতু বেছিকৈ কণী পৰি গ'ল, সেইকাৰণে মই অলপ ছাইডত আনি দিছোঁ। এতিয়া মই আধা মিনিটৰ কাৰণে ঢাকন এখন লগাই দিম আৰু ঢাকনখন আধা মিনিট পিছত মই গুচাই চাম। আৰু অমলেটটো মই ওলোটাই দিবলৈ চেষ্টা কৰিম। মই দুখন হেতা ব্যৱহাৰ কৰিছোঁ অমলেটটো ভাঙি যাব বুলি। আলুৰ অমলেটটো আমাৰ ধুনীয়াকৈ হৈ গ'ল। ভিডিঅ'টি চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লাইক কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে আগলৈ ভিডিঅ'সমূহ পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে থেংক ইউ।